নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এছাম জব হেল্পাৰ ইউটিউব চেনেলটোৱে স্বাগতম জনাইছোঁ। আৰু আজি আপোনালোকৰ বাবে এটি ভাল খবৰ লৈ আহিছোঁ যে DLSA কোকৰাঝাৰৰ ফালৰ পৰা বহুকেইটা পদ খালী হৈছে। যোগ্যতা দিছে আপোনাৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে হ'ব, দৰমহা 12,000 টকা, আৰু এইটোত ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰিব। আৰু কেনেকৈ আবেদন কৰিব এই সকলোখিনি মই এই ভিডিঅ'টোৰ দ্বাৰা জনাই দিম। আৰু আপুনি যদি মোৰ চেনেলটোত নতুন তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো দবাই ল'ব। আহক আমি অফিচিয়েল এডভাৰ্টাইজমেণ্টটো চাই লওঁ। ইয়াত আপোনালোকে এডভাৰ্টাইজমেণ্টটো দেখিবলৈ পাইছে যে DLSA কোকৰাঝাৰ ৰিক্ৰুইটমেণ্ট 2019। ইয়াত পদটোৰ নাম হৈছে ডাটা এণ্ট্ৰি অপাৰেটৰ, আৰু এইটোৰ লাষ্ট ডেট দিছে 15/12/2019। আৰু এইটো আপোনালোকে আবেদন কৰিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে। আপোনালোকে ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি কোকৰাঝাৰত আপোনালোকে পোষ্টেৰ যোগে পঠাই দিব লাগিব। আৰু এইটোত টোটেল পদ দিছে এটা ডাটা এণ্ট্ৰি অপাৰেটৰ, আৰু এডুকেশ্যন কোৱালিফিকেশ্যন দিছে আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, লগতে 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। আৰু এইটোত দৰমহা দিছে আপোনালোকক আগতে কৈছোঁ 12,000 টকা। ইয়াত বয়সটো দিছে যে বয়সটো 38 বছৰ হ'ব লাগিব। আৰু ইয়াত ছিলেকশ্যন প্ৰচেছ দিছে যে ছিলেকশ্যন প্ৰচেছ আপোনালোকৰ বেচিক স্কিল আৰু ফাইভাৰ টেষ্টৰ জৰিয়তে আপোনালোকক ছিলেকশ্যন কৰা হ'ব। আৰু ইয়াত হাউ টু এপ্লাই দিছে যে এপ্লাইটো মই আপোনালোক কৈছোঁৱেই যে ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে আপোনালোকে অফিচিয়েল এড্ৰেছটোত আপোনালোকে পঠাই দিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্মখন। আৰু ইয়াত ওৱান ছেল্ফ এড্ৰেছ, আৰু আপোনালোকে এবাৰ নিজৰ কাৰণে আপোনালোকে 5 চেণ্টিমিটাৰ × 11 চেণ্টিমিটাৰ আপোনালোকে এটা খাম দিব লাগিব, আৰু 5 টকাৰ টিকোট এটা তাত লগাই দিব লাগিব। এইটো 15/12/2019 তাৰিখৰ আগতে আপোনালোকে এইটো পোৱাকৈ পঠাই দিব লাগিব। আৰু যদি মোৰ ভিডিঅ'টো ভাল পাইছে তেনেহ'লে প্লিজ লাইক কৰি দিব, ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি জনাই দিব যে ভিডিঅ'বোৰ কেনে লাগে। ধন্যবাদ।